থলপথত বাধাৰ সন্মুখীন হোৱাৰ পাছত অৱশেষত হেলিকপ্টাৰ যোগে মণিপুৰৰ সুৰাচান্দপুৰত উপস্থিত হল কংগ্ৰেছ নেতা ৰাহুল গান্ধী। সুৰাচান্দপুৰত ৰাহুল গান্ধীয়ে কেইবাটাও সাহায্য শিবিৰ পৰিদৰ্শন কৰাৰ লগতে শিবিৰৰ লোকসকলৰ সৈতে মত বিনিময় কৰে। ইয়াৰ পাছতে ইম্ফললৈ উভতি আহে ৰাহুল গান্ধী। পূব ইম্ফলৰ কাম্পাটৰ আদৰ্শ গাৰ্লছ কলেজত মুকলি কৰা এটা সাহায্য শিবিৰ পৰিদৰ্শন কৰে কংগ্ৰেছ নেতাগৰাকীয়ে। ৰাহুল গান্ধীক সংগ দিয়ে কংগ্ৰেছৰ কেইবাগৰাকীও শীৰ্ষ নেতাই। ইয়াৰ পাছতে হোটেললৈ ৰাওনা হয় ৰাহুল গান্ধী। উল্লেখযোগ্য যে অশান্ত পৰিস্থিতি বুজ লোৱাৰ উদ্দেশ্যে দুদিনীয়া সূচীৰে মণিপুৰত উপস্থিত হয় ৰাহুল গান্ধী। প্ৰথম অৱস্থাত সুৰাচান্দপুৰলৈ যোৱাত আৰক্ষীৰ তীব্ৰ বাধাৰ সন্মুখীন হৈছিল ৰাহুল গান্ধী। মক্কা।